বেদী পিছত স্বাগতম জানাইছো ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা 22 জানুৱাৰী তাৰিখে আৰু তাৰ প্ৰাক্ষণত সমগ্ৰ দেশ সমগ্ৰ বিশ্বৰে সনাতন সভ্যতাত বিশ্বাসী লোকসকলৰ মনত এক জাগৰণ আহিছে আৰু এই মুহূৰ্তত অযোধ্যামুখী হৈছে সকলো আৰু অযোধ্যাত আমি ইতিমধ্যে দৃশ্য দেখুৱালোঁ। মোৰ সৈতে স্বামী শ্ৰী কেশৱ দাসজী মহাৰাজ আছে, যি নিৰ্মোহী আখৰা, যি আচলতে ৰাম মন্দিৰ পুনৰ প্ৰতিষ্ঠাৰ সংগ্ৰাম আৰম্ভ কৰিছিল, সেই নিৰ্মোহী আখৰাৰ বৰ্তমানৰ মহামণ্ডলেশ্বৰ শ্ৰী শ্ৰী এহেজাৰ নাথ শ্ৰী মহন্ত মহামণ্ডলেশ্বৰ। আপোনাক আকৌ এবাৰ স্বাগতম জনাইছোঁ। মোৰ সৈতে অতিথিসকল ষ্টুডিঅ'ত আছে, মই এবাৰ আহিছোঁ ডক্টৰ সন্দীপ গোস্বামীৰ ওচৰলৈ। এই মুহূৰ্তত নিশ্চিতভাৱে এটা গুৰুত্বপূৰ্ণ কথা হ'ব যে সুকলমে মন্দিৰৰ এই কামখিনি আগবাঢ়িল। এতিয়া ভাৰতীয় সভ্যতাত শ্ৰীৰামচন্দ্ৰ কৈছে, যুৱ প্ৰজন্মকে ধৰি অন্যান্যসকলৰ মাজতো শ্ৰীৰামচন্দ্ৰৰ বাস্তৱিকতা সেয়া আগুৱাই নিয়াটো এটা অন্যান্য সকলৰ বিষয়ৰ লগতে গুৰুত্বপূৰ্ণ হ'ব। কৈছে মিনে, মই আগতেই কৈছোঁ যে ৰামচন্দ্ৰ যেতিয়া ঘৰৰ পৰা ওলাই গৈছে ৰজাৰ ল'ৰা হিচাপে, তেতিয়া তেখেতে ৰাস্তাত কিন্তু তেখেতে কাৰো সহায় লোৱা নাই। তেখেতে ক'ব পাৰিলে হয় যে মই অমুক ৰজাৰ ল'ৰা, মোক সহায় কৰক বুলি বেলেগ এজন ৰজাৰ সহায় ল'ব পাৰিলে হয়, লগত সৈন্য সামন্ত লৈ যাব পাৰিলে হয়, কিন্তু নহয়, তেখেতে অকলে গৈছে। আৰু সেইটো তেখেতৰ কৰ্মযোগৰ এটা মানে প্ৰচেছ। এই 14 বছৰটো আমি যে জংঘলত অনাই বনাই ঘূৰি ফুৰিছে সেইটো চালে নহ'ব, সেইটো আমি কৰ্মযোগৰ থ্ৰুতে চাব লাগিব। আৰু তেখেতে কৰ্মযোগৰ থ্ৰুতে তেখেতে দেখুৱাই দিছে যে কেনেকৈ একদম উচ্চ স্তৰত পাবগৈ পাৰি। ৰাম ভগৱান ৰামচন্দ্ৰ কেৱল জংঘলে জংঘলে ঘূৰি ফুৰা নাই, সকলো অপশক্তিক নাশ কৰি গৈছে, নাশ কৰি প্ৰতিখন অৰণ্যতে থকা দানৱ আৰু অসুৰক বধ কৰি গৈছে। সেইটোৱে আপুনি মানে আপুনি যদি যোগা জানে তেতিয়াহ'লে সেইবিলাক যোগাৰ এটা এটা পাৰ্ট। আপুনি যোগাত ষ্টেপ বাই ষ্টেপ গৈ গৈহে আপুনি ফাইনেলি ভগৱান পাবগৈ। আপুনি আৰু এবাৰতে আপুনি আমাৰ যিটো এক্সাৰচাইজ কৰি থাকে যোগা বুলি, সেইটো যোগা নহয়, সেইটো এটা ৱেষ্টাৰ্ণ এক্সাৰচাইজ। গতিকে আপুনি যোগাৰ বহুত কেইটা ষ্টেপছ আছে, দৰ্শনটো জানিব, সেই দৰ্শনৰ থ্ৰুতে গৈ আছে তেখেতে, অপশক্তি নোহোৱা কৰি কৰি গৈ আছে। ইফালে আকৌ তেখেতে বাইদেউ কোৱাৰ দৰে এই ৰাৱণ আকৌ ভক্ত মানে ভক্ত তেখেতো যোগী আছিল, কিন্তু ভক্তি কৰিছিলে কাৰণে তেখেতে বৰ পাইছিলে আৰু দুৰ্গাই তেখেতৰ হৈয়ে সময়ত যুদ্ধ কৰিছিলে। কিন্তু তেতিয়া ৰামে দেখিলে যে মোৰ কৰ্মযোগৰ থ্ৰুতে মই পাৰা নাই, ময়ো ভক্তিযোগত যাব লাগিব। গতিকে এটা সময়ত তেখেতেও গৈ পেলাই তেতিয়া ভক্তিযোগত সেই 108টা সেই যিটো হেৰি আছে তেখেতৰ সেই ভক্তিৰ পূজাৰ স্থল, গতিকে কৰ্মযোগৰ লগত ভক্তিযোগা মিলাই পেলাই ৰামে যেনেকৈ, ৰামে কিন্তু কোনো মিৰাকল লৈ পেলাই অহা নাই, ৰাম যে মই মিৰাকল কৰি দিলোঁ, এইটো এনেকুৱা হৈ গ'ল, একদম মেজিক কৰি দিলোঁ, এইবিলাক আপুনি নাপায় কোনো ৰামায়ণত। তেখেতৰ যিটো প্ৰচেছ, সেই প্ৰচেছটো আমি সমাজে হিন্দু মুছলিম শিখ ইছাই চবেই এইটো শিকিব লাগিব যে এই প্ৰচেছৰ থ্ৰুতে গ'লে আমি সমাজ জীৱনখনত ফাইনেলি আমি যিটো ৰাম ৰাজ্যৰ কথা কৈছে, ৰাম ৰাজ্য হৈছে য'ত কোনো ভয় নাই, ৱেৰ দেৰ ইজ ন' ফিয়াৰ, গতিকে সেইটো এষ্টাব্লিছ কৰিবলৈ আমি সক্ষম হ'ম। আৰু সেইকাৰণে মই ভাবোঁ যে ৰাম আমাৰ কাৰণে খুব ইম্পৰ্টেণ্ট, যে আমি কেনেকৈ আমি সমাজ ব্যৱস্থাটো আজিৰ ডেটত আমি আগুৱাই নিম। আৰু সেইটোৱে এতিয়া কৰিবলৈ বৰ্তমানৰ চৰকাৰে চেষ্টা চলাইছে যে তেখেতসকলে এটা মন্দিৰ বনাই পেলাই তাতে চবেই উপাসনা কৰিব, সেইটো কৰিবলৈ চেষ্টা কৰা নাই, সমাজ ব্যৱস্থা বদলাব চেষ্টা কৰিম। এটা বাক্য মাত্ৰ কৈছোঁ যে আচলতে মানে আমাৰ যিটো ভাৰতীয় যিটো সভ্যতা, আমি যেনেধৰণে জীৱন যাপন কৰিছোঁ, আমাৰ যিটো সমাজ ব্যৱস্থা, অকল ভাৰতবৰ্ষই নহয় আমাৰ চুবুৰীয়া কেইবাখনো দেশত ৰামৰ প্ৰভাৱটো আছে। অৰ্থাৎ আমাৰ যিটো সভ্যতা গঢ় লৈ উঠিছে, আমাৰ যি আচৰণ, আমাৰ যি সমাজ ব্যৱস্থা, সকলোবিলাক কথা ৰামকেন্দ্ৰিক। অৰ্থাৎ ৰামে আমাক সেই ৰাস্তাটো দি গৈছে আৰু তাৰ যোগেদিয়ে আমাৰ আমি আজি এই অৱস্থাটো পাইছোঁহি। গতিকে আজিৰ মুহূৰ্তত আমি এটা কথাই উপলব্ধি কৰিছোঁ যে অহা 22 তাৰিখে যিটো আমাক বাৰ্তা দিব, সমন্বয় আৰু শান্তিৰ যিটো বাৰ্তা দিব, ৰাম ৰাজ্যৰ যিটো আমাৰ যিটো কল্পনা, সেইটো যেন এক বাস্তৱ মুখৰ হ'ব। কাৰণ অহা 22 তাৰিখে মই ভাবোঁ কোনো এজন ভাৰতবৰ্ষৰ নাগৰিক বা ভাৰতবৰ্ষৰ বাহিৰত থকা সভ্যতা সংস্কৃতিক বিশ্বাস কৰা নাগৰিকৰ মন নিশ্চিতভাৱে উৎফুল্লিত হ'ব আৰু শান্তি তেওঁ বিচাৰি পাব,
তেওঁৰ মনত শান্তি আহিব। ডক্টৰ অধিকাৰী ডাঙৰে, মই এইটোৱে কৈছোঁ যে মই আৱলৰ আগ ধৰি কৈছোঁ যে ৰাম মানে হ'ল এটা সংস্কৃতি, আৰু সেইকাৰণে ইণ্ডোনেছিয়াত এবাৰ এটা সুধিছিলে যে তেওঁলোকে ৰামৰ অভিনয় কৰে ৰামৰ কাৰণে, তেতিয়া সুধিছে যে তোমালোক ইছলামিক মানুহ, ইছলামিক মানুহ কিন্তু তোমালোকে ৰামৰ ঈদ কিয় কৰা, তেতিয়া তেওঁলোকৰ মানুহে কৈছিলে যে ইছলাম ইজ আৱাৰ ৰিলিজিয়ন বাট ৰাম ইজ আৱাৰ কালচাৰ। গতিকে ইয়াতকৈ ডাঙৰ আৰু কি মেছেজ যাব পাৰে? গতিকে সংস্কৃতি যদি সকলোৰে সমন্বয় হয়, সমকৃতি ধৰ্ম ধৰ্ম হৈ থাকক, সংস্কৃতি আমাৰ সংস্কৃতি। মই এটা বাক্য খালি কৈ দিওঁ যে ৰাৱণৰ যেনেকৈ বাইদেৱে কৈছে, ৰাৱণৰ ভক্তি য়োগা বা জ্ঞান য়োগা চবেই আছিলে, কিন্তু ৰাৱণ আৰু ৰামৰো আছিলে, কিন্তু ৰাম কিয় ভগৱান হৈ গ'ল আৰু ৰাৱণ কিয় নোৱাৰিলে, যে অহংকাৰে ৰাৱণ অহংকাৰে, গতিকে প্ৰত্যেকজন ভাৰতীয় জানা উচিত যে অহংকাৰ লৈ পেলাই চলিলে ৰাম হ'ব নোৱাৰে। ৰক্তিম পাত্ৰ ডাঙৰীয়া, এটা বাক্য মাত্ৰ, মোৰ একেবাৰে সময় নাই, এটা বাক্য ডাঙৰীয়া ক্ষমা কৰিব। ৰক্তিম সকলোকে এই অহা 22 তাৰিখৰ প্ৰাণ প্ৰতিষ্ঠাৰ দিনটোৰ ওলগ জনাইছোঁ এডভান্সকে, আৰু সকলোকে আহ্বান কৰিছোঁ যেনেদৰে আমাৰ প্ৰাইম মিনিষ্টাৰদেৱেও আহ্বান কৰিছে, সকলোৱে ঘৰত পূজা কীৰ্তন নাম কীৰ্তন কৰি 22 তাৰিখৰ গধূলি পুনৰবাৰ আমাৰ যোৱা দীপাৱলী যেনেকৈ আমি মানিলোঁ তাতকৈ ডাঙৰকে, তাতকৈ বৃহৎ আকাৰত আমি সকলোৱে দেৱালী বা আমি পোহৰৰ উৎসৱ পালন কৰি जब भी ये विचार होगा कि राम जन्मभूमि आंदोलन कैसे खड़ा हुआ, तो उसमें एक आश्चर्यकारी भूमिका सिख समाज की भी है। जब निहंगों ने सबसे पहली जो आजकल की भाषा में FIR कहें, तो वो निहंगों के खिलाफ लिखी गई थी कि निहंग लोग जो सिख समाज के साधु होते हैं वो आकर राम जन्मभूमि में बैठ के राम कीर्तन कर रहे हैं। तो इस प्रकार समग्र সেইসকলৰ এক গৌৰৱোজ্জ্বল এই অৱদান আছে এই সমগ্ৰ যাত্ৰালৈ, এক গৌৰৱোজ্জ্বল খনলৈ আমি সকলো আগবাঢ়িছোঁ। 22 জানুৱাৰী তাৰিখে সকলোৱে ঘৰত এগৰাকী মন্ত্ৰী প্ৰজ্বলন কৰক, আৰু এই সুমধুৰখন আমাৰ জীৱনৰ এই সময়ত ভাৰতীয় সভ্যতাৰ, আধুনিক ভাৰতীয় সভ্যতাৰ আটাইতকৈ এক বৃহৎ খন হিচাপে পৰিগণিত হৈছে এই মুহূৰ্ত 22 জানুৱাৰী। সকলোৱে মিলি শান্তিপূৰ্ণভাৱে ধৰ্মীয় ভেদাভেদ নেৰাখি সকলোৱে আমাৰ সংস্কৃতি বুলি, দেশৰ সংস্কৃতি বুলি আদৰি লৈ এই মুহূৰ্ত আমি পাৰ কৰোঁ একেলগে, আৰু এই মুহূৰ্তৰ আমি সাক্ষী হওঁ। আৰু এই কথাক ভগৱান শ্ৰীচন্দ্ৰ ৰামচন্দ্ৰৰ ৰামৰাজ্যৰ বৰ্ণনাত কৈছে, তাত ৰজা কেৱল ভাল আছিল এনেকুৱা কথা নহয়, প্ৰজা ভাল আছিল, ৰজাৰ মাজত ভাল শাসনৰ ব্যৱস্থা আছিল, কিন্তু প্ৰজাৰ মাজত হিংসা দেশ ভেদভাৱো নাছিলে। গতিকে ৰামৰাজ্য এখন পাবলৈ হ'লে কেৱল ৰজা ভাল হ'লেই নহ'ব, প্ৰজাও ৰামৰাজ্যৰ প্ৰজা হ'ব পাৰিব লাগিব। আশা কৰিছোঁ ৰামৰাজ্যৰ প্ৰজা আমি সকলো, আমাৰ এইখন দেশ ভাৰতবৰ্ষৰ নাগৰিক, ৰামৰাজ্য বাস্তৱত নহ'লেও কিন্তু আমি সকলোৱে ভাল নাগৰিক হ'ব পাৰিম। ভগৱান ৰামচন্দ্ৰৰ সুশাসনৰ সেয়াই আটাইতকৈ ডাঙৰ এটা উদাহৰণ। আহ্বান জনাইছোঁ সকলোকে সেইদিনটো আমি গৌৰৱেৰে আমি সন্মুখীন হওঁ, আমি উদযাপন কৰোঁ সেইদিনটো, আৰু সকলোকে ধন্যবাদ জনাইছোঁ অনুষ্ঠানত অংশ কৰাৰ বাবে। শুভেচ্ছা জনাইছোঁ স্বামীজী শ্ৰী কেশৱ দাসজী মহাৰাজ আৰু মোৰ ষ্টুডিঅ'ত থকা অতিথিসকলৰ সৈতে। গীতাশ্ৰী আছে, গীতাশ্ৰীয়ে সকলো তথ্য শেহতীয়া দৃশ্য দেখুৱাই যাব। নিউজ 18 অসমৰ অতিথ্যৰ সৈতে সংযুক্ত হৈ থাকক, এই মুহূৰ্তত মই বিদায় লৈছোঁ। সাধারণ স্টিল।